নমস্কাৰ সকলোকে স্বাগতম জনাইছোঁ আজি আমাৰ চেনেললৈ আৰু গুৱাহাটী যাবলৈ ওলাইছোঁ ভাবিলোঁ ভিডিঅ' এটা কৰি দিওঁ ইয়াত তিতাবৰ ষ্টেচনত আছোঁ সকলোকে অনুৰোধ কৰিছোঁ ভিডিঅ'টো শেষলৈকে চাব আৰু যিমান পাৰোঁ চেষ্টা কৰিম ভালকৈ ভিডিঅ'টো বনাবলৈ মাতটো ভালছে শুনি নাপাব চাগে ভাবিছিলোঁ ভিডিঅ'টো নকৰিম বুলি মাইক্ৰফোনটোৱে থাকে মাইক্ৰফোনটো ঋতুপন ক'ত গৈ আছো ক'ত যাওঁ এতিয়া বাজিছে 4:25 পামগৈ 6টা বজাত হাই গ'লো গুৱাহাটী ষ্টেচন গুৱাহাটী পাই গ'লো 5-star হোটেল ৰাখিম বুলি কৈছে 5-star হোটেল হা গুড ইভিনিং সকলোকে নাই না আৰু আমি আহি
ধুম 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 এতিয়া আছে 6:30 কেইটা পৰা 10টাৰ পৰা 6:30 গুৱাহাটী পাইছোঁহি এইটো হ'ল ৰুমটো দেখাই দিছোঁ এবাৰ এইটো হ'ল ৰুম বাথৰুম অঁ জলদি আহিবি অঁ এতিয়া কথা হ'ল গুৱাহাটী মই কিয় আহিছোঁ আৰু গুৱাহাটী আহিছোঁ মই আমাৰ টাইকোৱাণ্ডো ক্লাবৰ যিবোৰ বস্তু লাগে খেলৰ ইকুইপমেণ্টবোৰ নিবলৈ আহিছোঁ আৰু এইটো চেগতে ভাবিলোঁ ভিডিঅ' এটাও কৰি যাওঁ এনেও ইউটিউব চলাই আছোঁ যেতিয়া কিবা এটা হ'ব আৰু মই চেনেলটো মনিটাইজ হ'বলৈও বেছি দিন নাই সেইকাৰণে ভাবিছোঁ আপোনালোকৰ সহায় সহযোগ কৰিলে মানে অতি সোনকালে মানে চেনেলটো মনিটাইজ হৈ যাব আৰু এই ভিডিঅ'টোৱে লাষ্ট হওক বুলি আমি আশা কৰিছোঁ সকলোৱে সহায় আৰু সহযোগ কৰিব আৰু গুৱাহাটীত তেনেকৈ ফুৰিবলৈ আমি অহা নাই তথাপিও কাইলৈ দিনটোত যদি পাৰোঁ অলপ জেগা যাবলৈ চেষ্টা কৰিম আৰু ইচ্ছা এটা আছে মাদাৰ্ছ অল্ড এজ হোমত আমি এবাৰ চাই অহা কথা পাতি অহা এটা আশা এটা আছে ভিডিঅ' এটা কৰিম বুলি ভাবিছোঁ মনতে যদি সময় হয়গৈ তেতিয়া যাম আৰু বিশেষ একো নাই নতুন ইউটিউবাৰ যে অলপ কথাবোৰ অলপ খেলি মেলি হয় সেইটো কাৰণে আপোনালোকে ডাইৰেক্ট নধৰিব আৰু ইমান সহজ নহয় মানে ইউটিউবটো মই অনুভৱ কৰিছোঁ মোৰ ক্ষেত্ৰত মই ভাবিছিলোঁ যিমান সহজ কিন্তু ইমান সহজ নহয় মানে তো সকলোৱে লাইক এটা কৰি দিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি যাব যদি ভাল লাগে নিজৰ ভাইটি বুলি সকলোৱে সহায় কৰিব এনেকৈ তেতিয়া উৎসাহ লাগে মনটো ভাল লাগে ভিডিঅ' এটা কৰিছোঁ লাইক যদি হয় ছাবস্ক্ৰাইবাৰ যদি হয় আৰু এটা ছাবস্ক্ৰাইবটো মানে অতি জৰুৰী হৈ গৈছে এতিয়া কাৰোবাৰ লগত ভাল এটা ডাঙৰ চেনেল এটাৰ লগত যদি কিবা যোগাযোগ কৰিব বিচাৰোঁ কথা পাতিব বিচাৰোঁ ছাবস্ক্ৰাইব ইমান কম কাৰণে কিছুমানে গুৰুত্বই নিদিয়ে মানে মনত দুখ লাগে কেতিয়াবা সেইকাৰণে আপোনালোকক অনুৰোধ জনাইছোঁ ছাবস্ক্ৰাইবটো কৰি যাব ভিডিঅ'টো